অবশেষত আহিল এটা অতি দুখজনক খবৰ। অসমৰ জনপ্ৰিয় অভিনেতা জয়ন্ত দাস গুৰুতৰভাৱে অসুস্থ হৈ এপ'লো হস্পিটেলত ভৰ্তি হৈ আছে। প্লাজমাত যথেষ্ট তেজৰ প্ৰয়োজন হৈছে। অসমবাসীৰ ৰাইজৰ ওচৰত চকুৰ উটুকি হাতযোগ কৰি সহায় বিচাৰিলে জনপ্ৰিয় অভিনেতাৰ জয়ন্ত দাসৰ পত্নীয়ে। যিমান পাৰে সিমান এই ভিডিঅ' শ্বেয়াৰ কৰক যাতে অভিনেতাগৰাকীক সকলোৱে সহায় কৰিবলৈ আগবাঢ়ি আহিব পাৰে। আপোনাৰ অকণমান সহায়ে এজন মানুহৰ জীৱন বচাব পাৰে। খবৰটো শুনি যথেষ্ট বেয়া লাগিছে। আহকচোন শুনোন পত্নীগৰাকী মুখেৰে কি কৈছে, আপোনালোকক শুনাবলৈ বিচাৰিছোঁ।